হেল্ল' ফ্ৰেণ্ডছ, আজি ব্লগটো অকণমান বেলেগ টাইপৰ ব্লগ। মই আপোনালোকক জনাইছিলোঁ মেকআপ আৰ্টিষ্ট বুলি, আৰু এতিয়া মেকআপ কৰা হৈ গ'ল। নিহাৰিকা চিল্ক ফেক্টৰী শুৱালকুছি, তেওঁলোকৰ পৰা আজি কাপোৰ লোৱা হৈছে, আৰু ডুগডুগী আছামিজ জুৱেলাৰীৰ পৰা জুৱেলাৰী লোৱা হৈছে। মোৰ মডেল অনামিকা বৰ্মন, তেওঁ য়োগা ট্ৰেইনাৰ প্লাছ তেওঁ স্পৰ্টছ থেৰাপিষ্ট। তাৰপাছত তেওঁ ৰোডিজৰ ফাইনেলিষ্ট আছিলে, আৰু তেওঁ এক্ট্ৰেছো, আমাৰ অসমীয়া চিনেমাও কৰিছে বা চিৰিয়েলো কৰিছে। তেওঁক মোৰ মডেল হিচাপে আজি লৈছোঁ। এতিয়া আমি আছোঁ এখন ৰিজৰ্টত, ইয়াত শ্বুটটো কৰিবৰ কাৰণে আহিছোঁ। অৱস্থা বেয়া, গৰম আছে বহুত, এয়া অলপ টোপলা চোপলা একদম পূৰা হাতত আছে। ব'লক অকণমান মাজে মাজে দেখাই যাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। বৰ দীঘলীয়াকৈ দেখাব নোৱাৰিম আজি, কাৰণ ব্যস্ত থাকিম কাৰণে। তেতিয়াহ'লে চাই থাকিব। কোনফালে কি ভাল হ'ব লোকেশ্যন চোৱা। হিৰণ্য কলিতা, তোমাৰ ঘৰ ক'ত, কি কথা সুধিলা? আৰু চানু, আচ্ছা, এওঁক এচিষ্ট কৰিব চানুৱে, আৰু এয়া মোৰ মডেল। কেনেকুৱা লাগিছে আপোনালোকে জনাব। আমাৰ ফটোশ্বুটটো হৈছিলে 26 ছেপ্টেম্বৰত। সেইদিনাখন বহুত বেছি গৰম আছিলে। ভিডিঅ'টো আপলোড কৰোঁতে মোৰ অকণমান দেৰি হৈ গ'ল, সেইটো কাৰণে মোক ক্ষমা কৰিব। আমাৰ শ্বুটটো এতিয়া চলি আছে, একদম বস্তু চস্তু লৈ পেলাই ৰেডি টাচআপ দিবৰ কাৰণে। অলপ আপোনালোকক দেখাই দিওঁ। মেকআপটো আজি কেনেকুৱা লাগিছে সেইটো কিন্তু ক'ব দেই কমেণ্ট দি পেলাই। আৰু মোৰ মেকআপৰ পেজটো ফ'ল' কৰিব, প্ৰিয়াংকাজ মেকআপ টাচ, তাতে ফটোকেইটা পাব। এয়া চিনেমেট্ৰ কৰি আছে চানুৱে, আৰু ফটোগ্ৰাফি কৰি আছে হিৰণ্য কলিতাই। সেইফালে ফটোশ্বুট চলি আছে, ইয়াতে আমি ভাগৰ মাৰি আছোঁ। দিনটো ভাগৰ লাগি গ'ল। দীপে এনেই ৰাতিপুৱাৰ পৰা আমাৰ লগতে লাগি আছে। আৰু আজি এইটো অকণমান ৰিজৰ্টখনৰ ভিউটো দেখাই দিছোঁ। লখিমপুৰৰ পৰা মা আহিছে, সেইকাৰণে নিকি মাইনাক আজি মাৰ লগতে আমি থৈ ওলাই আহিছোঁ। ফটোশ্বুটটো হৈ গ'ল, এতিয়া আমাৰ খানা খোৱা কাৰ্যসূচী চলি আছে। চবেই একদম পূৰা খাই আছোঁ, চবৰে তামাম ভোক লাগিছে। খাব দিয়া নাই, তাই দেৰি হৈ গৈছে, খাবই দিয়া। ইয়াতে একচুৱেলি বহুত দেৰি কৰি দিছে, ফটোশ্বুট হৈ গ'ল। খুব ভাল লাগিলে, খুব ধুনীয়া এটা দিন আমি সকলোৱে স্পেণ্ড কৰিলোঁ। স্পেচিয়েল থেংকছ টু প্ৰিয়াংকা, ইমান ধুনীয়া এটা ব্ৰাইডেল লুক দিছে। নো ডাউট, এতিয়া মই চববোৰ খুলি দিলোঁ।
But special thanks to Priyanka ki dhuniya ta muk look create koi dise aro I was happy special with my eye makeup ko dhuniya ta eye makeup dise apnalok sokole jodi makeup lage mane dhuniya makeup lage bridal look or karane definitely Priyanka contact koribo tar kane contact details tal of dia ase photo photo uthabo aro bridal look or contact koribo thank you lots of love to all of you.